নমস্কাৰ বন্ধুসকল, মোৰ নাম ঋষিকেশ নাথ, আপোনালোকে চাই আছে ওৱান এইট থ্ৰী ইউটিউব চেনেল। বন্ধুসকল, আপোনালোকে যদি NSP স্কলাৰশ্বিপ এপ্লাই কৰিছিল আৰু এপ্লাই কৰাৰ পিছত আপোনালোকৰ যদি ছিলেকশ্যন হৈছিল অৰ্থাৎ মেৰিট লিষ্টৰ আপোনালোকৰ নাম আহিছিল বা আপোনালোকৰ PFSত পইচা সোমাইছিল কিন্তু একাউণ্টলৈ পইচাটো ট্ৰেঞ্চফাৰ নহ'ল, বা আপুনি যদি NSP স্কলাৰশ্বিপ পাইছে তেনেহ'লে আপোনালোকে ৰিনিউৱেলটো কৰিব পাৰে। আপোনালোকে ৰিনিউৱেল কেনেদৰে কৰিব এই ভিডিঅ'ত সম্পূৰ্ণ ডিটেইলছ গম পাব। আপোনালোকে লেটেষ্ট আপডেটত দেখা পাইছে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল ইন অ'পেন ফৰ ফ্ৰেছ ইন ৰিনিউৱেল এপ্লিকেশ্যন। আপোনালোকে ইয়াতে গম পাই যে আপোনালোকে ৰিনিউৱেল আৰু ফ্ৰেছ এই দুয়োটাই কৰিব পাৰিব। এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই অনুৰোধ, যাতে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ে। আপোনালোকে এতিয়া লগইনত ক্লিক কৰক আৰু লগইনত ক্লিক কৰি ৰিনিউৱেল 2021-22 ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ পিছতে তোমালোকলৈ এনেকুৱা এখন ইণ্টাৰফেচ আহিব আৰু তাত থাকিব এপ্লিকেশ্যন ID, পাছৱৰ্ড আৰু কেপচাৰ। আপোনালোকে সেই এপ্লিকেশ্যন ID, পাছৱৰ্ড আৰু কেপচাৰ দিব লাগিব। যদি আপোনালোকে এই এপ্লিকেশ্যন ID, পাছৱৰ্ড পাহৰিছে তেনেহ'লে তলত ফৰগেট ID অৰ্থাৎ ৰিকভাৰ কৰি তাত দি দিয়া। এইখিনি কৰাৰ পিছত তোমালোকে লগইন যিটো অপশ্যন আছে সেই লগইনত ক্লিক কৰি দিবা। লগইনত ক্লিক কৰাৰ পিছত অকণমান সময় ৱেইট কৰিবা। অকণমান সময়ত ৱেইট কৰাৰ পিছত তোমালোকৰ সন্মুখত তোমালোকৰ যি ইণ্টাৰফেচখন আছে তাত এপ্লিকেশ্যন ID টা আৰু তোমালোকৰ নাম আহি যাব। ইয়াৰ পিছত তোমালোকৰ যিখন প্ৰিফিল ডিটেইলছ আছে এই প্ৰিফিল ডিটেইলছত ক্লিক কৰি তোমালোকৰ যি এপ্লিকেশ্যন ডিটেইলছ এইখিনি চাই ল'ব পাৰিবা। তাৰপিছত 2 নম্বৰ অপশ্যনটো আছে এপ্লাই ফৰ ৰিনিউৱেল। এপ্লাই ফৰ ৰিনিউৱেলত ক্লিক কৰাৰ লগে লগে তোমালোকৰ সন্মুখত এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব। এতিয়া তোমালোকে এই যিটো তোমালোকৰ সন্মুখত ৰিনিউৱেল এপ্লিকেশ্যন ফ্ৰম একাডেমিক ইয়াৰ 2021-22 আহিব, ইয়াত তোমালোকৰ ৰিনিউ ফৰ স্কিম, তো তোমালোকে আগতে যিটো স্কিমত এপ্লাই কৰিছিলা সেইটো স্কিমেই ইয়াত আহি যাব। ইয়াত মেৰিট কাম মিনছ স্কলাৰশ্বিপ ফৰ প্ৰফেচনেল এণ্ড টেকনিকেল কোৰ্চেছ CS, অৰ্থাৎ এইটো মেৰিট কাম স্কলাৰশ্বিপ হয়। যদি আপোনালোকে এইটো ভবামতে স্কিমটো চেঞ্জ কৰিব বিচাৰে তেনেহ'লে ইয়াত চেঞ্জ কৰাৰ অপশ্যন আছে। আপোনালোকে ইয়াত উইথড্ৰ এপ্লিকেশ্যন ফ্ৰেছ ইয়াত ক্লিক কৰি তোমালোকে এইখন চেঞ্জ কৰি ল'ব পাৰিবা। এতিয়া তোমালোকে ইয়াত নেম অফ ষ্টুডেণ্টছ দিয়াই থাকিব, তাৰপিছত আহিব ফাদাৰ্ছ নেম, ফাদাৰ্ছ নেমটো তোমালোক, তাৰপিছত কমিউনিটি ৱা কেটাগৰীটো তোমালোকৰ ইয়াত দিয়া থাকিব, এইটো চেঞ্জ কৰিব নোৱাৰিবা। প্ৰেজেণ্ট ক্লাছ, তোমালোকে কোন ক্লাছত পঢ়ি আছা সেই ক্লাছটো ইয়াত নিজেই ছিলেক্ট হৈ থাকিব। তাৰপিছত আহিব প্ৰেজেণ্ট এড্ৰেছ, তোমালোকৰ প্ৰেজেণ্ট এড্ৰেছটো ইয়াত নিজেই ছিলেক্ট হৈ থাকিব। তাৰপিছত তোমালোকৰ বেংক IFSC কোডটো ইয়াত দিয়া থাকিব, লগতে একাউণ্ট নাম্বাৰটো ইয়াত দিয়া থাকিব। এইখিনি কৰাৰ পিছত তোমালোকৰ যদি ইয়াত এনুৱেল ইনকাম চেঞ্জ কৰিব বিচৰা চেঞ্জ কৰিব পাৰিবা। ইমেইল আইডিটো তোমালোকৰ চেঞ্জ কৰিব বিচাৰিলে চেঞ্জ কৰিব পাৰিবা। ইয়াৰ পিছৰ অপশ্যনটো আছে ডে স্কলাৰ এণ্ড হোষ্টেলাৰ, তোমালোকে যদি হোষ্টেলাৰ আছিলা যদি এতিয়া ডে স্কলাৰ আছে এইটো চেঞ্জ কৰিব পাৰিবা। এইখিনি ইয়াত চেঞ্জ কৰিব পাৰিবা। ইয়াত প্ৰেজেণ্ট ক্লাছ ইয়াৰটো চেঞ্জ কৰিব পাৰিবা, কিন্তু বেছিভাগৰে এইটো নিজে ছিলেক্ট হৈ থাকিব। তোমালোকে যদি আগতে ফাৰ্ষ্ট ছেমত আছিলা এতিয়া ইয়াত থাৰ্ড ছেম হৈ থাকিব। তাৰপিছত থাকিব ক্লাষ্টাৰ ডেট, তোমালোকৰ ক্লাষ্টাৰ ডেটটো তোমালোকৰ কলেজৰ পৰা সুধি ল'ব পাৰিবা, বা তোমালোকে ইয়াত যদি নিজেই গম পোৱা যায় তোমালোকৰ ক্লাছ কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছে তোমালোকে ইয়াত সেই ডেটটো দি দিব পাৰিবা। তাৰপিছত তোমালোকৰ প্ৰিভিয়াছ ক্লাছ পাৰ্চেণ্টেজ যিটো দিয়া আছে, তোমালোকৰ প্ৰিভিয়াছ এক্সাম যিটো দিছিলা তাত পাৰ্চেণ্টেজ কিমান পাইছা সেইটো ইয়াত দি দিব লাগিব। তাৰপিছত অপশ্যনটো আছে এডমিশ্যন ফিজ, তোমালোকৰ যিটো এডমিশ্যন ফিজ হয় সেই এডমিশ্যন ফিজটো ইয়াত দিব লাগিব। তাৰপিছত তোমালোকৰ টিউশ্যন ফিজ দিব লাগিব। এই ফিজখিনি দিয়াৰ পিছত তোমালোকৰ মেইন অপশ্যনটো হ'ল আপলোড ডকুমেণ্ট। এই ডকুমেণ্টছত তোমালোকে ফ্ৰেছ এপ্লাই কৰাৰ সময়ত যিখিনি ডকুমেণ্টছ আপলোড কৰিব লগা হৈছিল সেই ডকুমেণ্টছখিনি ইয়াত আপলোড কৰিব লাগিব। প্ৰথমতে আছে ডমিচিয়েল চাৰ্টিফিকেট, ষ্টুডেণ্ট ফটোগ্ৰাফ, ছেল্ফ ডিক্লেৰেশ্যন, ছেল্ফ এটেণ্ডেণ্ট চাৰ্টিফিকেট, ফী ৰিচিপ্ট, প্ৰুফ বেংক চাৰ্টিফিকেট, ইনকাম চাৰ্টিফিকেট আৰু বনাফিট চাৰ্টিফিকেট অফ ইনষ্টিটিউট, এইখিনি তোমালোকে আপলোড কৰিব লাগিব। ডমিচিল চাৰ্টিফিকেট আপলোড কৰিবলৈ তোমালোকে ইয়াত থকা আপলোড অপশ্যনটোত ক্লিক কৰি দিবা। তাৰপিছত চাৰ্টিফিকেট নেম, তোমালোকে ইয়াত চাৰ্টিফিকেট নেমটো দি দিব লাগিব। ইয়াত চাৰ্টিফিকেট নেম হ'ব ডমিচিল চাৰ্টিফিকেট। তাৰপিছত আহিব ইছ্যুজ অফ ডেট, তোমালোকে ইয়াত ইছ্যুজ অফ ডেটটো ছিলেক্ট কৰিব নোৱাৰিবা। তাৰপিছত আহিব প্লেচ অফ ইছ্যুজ, তোমালোকে ইয়াত ষ্টেটটো দি দিবা। ইছ্যুজ বাই তোমালোকৰ গভৰ্ণমেণ্ট অফ আসাম হ'ব। তাৰপিছত আহিব ছিলেক্ট ফাইল, ছিলেক্ট ফাইলত ক্লিক কৰিবা। ছিলেক্ট ফাইলত ক্লিক কৰি অ'পেনত ক্লিক কৰাৰ পিছত তোমালোকৰ আপলোড নাওত ক্লিক কৰি দিবা। আপলোড নাওত ক্লিক কৰাৰ পিছতেই তোমালোকৰ যিখন
ডোমিচাইল চাৰ্টিফিকেট আছে, সেই ডোমিচাইল চাৰ্টিফিকেটখন আপলোড হৈ যাব। ঠিক একেদৰে ইয়াত থকা সম্পূৰ্ণ ডকুমেণ্টছবোৰ অৰ্থাৎ ষ্টুডেণ্ট ফটোগ্ৰাফ, ছেল্ফ ডিক্লেৰেশ্যন, ছেল্ফ এটেণ্ডেণ্ট, তাৰপিছত ফ্ৰী ৰিচিপ্ট, প্ৰুফ বেংক একাউণ্টখন, তাৰপিছত ইনকাম চাৰ্টিফিকেট আপলোড কৰাৰ পিছত তোমালোকৰ লাগিব বনাফিট চাৰ্টিফিকেট। এই বনাফিট চাৰ্টিফিকেটখন তোমালোকে পুনৰ নতুনকৈ ডাউনলোড কৰি কলেজৰ পৰা প্ৰিন্সিপালৰ পৰা সিগনেচাৰটো লৈ আহি ইয়াত ফাইনেল ছাবমিশ্যনত ক্লিক কৰি দিবা। মনত ৰাখিবা, সম্পূৰ্ণ ডকুমেণ্টছ আপলোড কৰাৰ পিছতহে তোমালোকে ফাইনেল ছাবমিট যিটো অপশ্যন আছে সেই ফাইনেল ছাবমিটত ক্লিক কৰি দিবা। যদি কিবা ডকুমেণ্টছ আপলোড কৰিব থাকে তেনেহ'লে তোমালোকে ইয়াত থকা ছেভ এজ ড্ৰিফ্ট যিটো অপশ্যন আছে সেই ছেভ এণ্ড ড্ৰিফ্টত ক্লিক কৰি থৈ দিবা। এইখিনি কৰিলে তোমালোকে পিছত পুনৰ তোমালোকৰ যদি কিবা ডকুমেণ্টছ আপলোড কৰিব লগা আছিল সেই ডকুমেণ্টছখিনি আপলোড কৰি দিব পাৰিবা। যদি ভিডিওটো চাই ভাল পালে এটা লাইক দিবলৈ নাপাহৰিব, আৰু যদি ইয়াৰ ওপৰত কিবা ইনফৰ্মেশ্যন লাগে মোৰ এটা হোৱাটছআপ গ্ৰুপৰ এই ভিডিঅ'ৰ ডিচক্ৰিপশ্যনতে লিংক দিয়া আছে, সেই গ্ৰুপত এড হৈ তোমালোকে ইয়াৰ ওপৰত যিকোনো ধৰণৰ কুৱেশ্যন কৰিব পাৰে, মই তাৰ এনচাৰ দিবলৈ ট্ৰাই কৰিম। ধন্যবাদ, আজিলৈ ইমানেই, গুড বাই।